Hey Bondhugal, welcome to a fresh new episode of my vlog. Obhar jusote etiye porisilu. By the way, jeneke moi apnalokok last vlogot koisilu je moi apnalokok dekhuam je singra jodi apnaloke last vlog saise je ami singra banai asilu aru singra ami keneke banam keneke fry korim taste koribole dekham tar bisot ami jam rikhobo ghorle tar jitu secret kahani tu সেইটো শুনিবলৈ কাৰণ বিদ্যাবে ৰৈ থাকক, আপোনালোকে চাই থাকক, মোৰ লগত থাকক, গম পাই যাব। আমাৰ চিংৰা অলমষ্ট ৰেডি হৈ আছে, মানে কালাৰটো আহি গৈছে আৰু। তো সিংরা আমি অকমান দেরিকে টেস্ট করিম, অলরেডি ফ্রাই হয়ে গেছে। এতিয়া আমি কাহিনীটো শুনিবলে যাম। মোর ফ্রেন্ড লগে ইয়ার ঋষভ ঘরলে আহিছো, মই ডিস্টেন্স মেইনটেইন করে আমি কথা পাতিম। আমি ঘরলে আহিছো, গা ধুব যায় লড়াটে, গা ধুবলে গৈ আছে, গা ধুই আহি কথা পাতিব। আমার এটা লড়ার গা পা ধুই রেডি, আমি এটা বিল্ডিংত আছো। আমি তারমানে এইফালে তলরপা উপরলে আমি উঠি আহিল। এটা এটা আমি ইন্টারভিউটা আরম্ভ করি আমার দাদায় মানে কব কালি ঘটনাটো। তো ইমানখানি মানে সাসপেন্স বিল্ড আপ করার পিছত এতিয়া আমি ইন্টারভিউত বহিম, ইন্টারভিউত বহিম। এতিয়া মই সবকে ইন্ট্রোডিউস করাই দিও, এইজন হল মোর লঙ্গটিয়া ইয়ার, আমি একেলগে গা ধোয়া মানুষ। সো হি ইজ ঋষভ মেদক, মূর একদম ঘরের ওসরতে থাকে, যে মানে দেখাইছিল বিল্ডিংটো, সেই বিল্ডিংটো মালিক। সো এইটো মোর ফ্রেন্ড, মোর লাঙটিয়া ইয়ার ঋষভর ঘর হয়, ইয়াকো লগ করিম আমি নেক্সট ব্লগত। সো এটা ঋষভ, কালি কি হয়েছিল ঘটনাটো অকমান অলপ? কালি অলপ ফুরবলে গেল, ইমান দূর যাম বলে ভাবা নাছিল, ৰজাবে ইমান পাই গ'লো আৰু খোজকাঢ়ি। পাঁচটামান আছিলোঁ, পাঁচটামান আছিলোঁ, ডিষ্টেঞ্চ মেইনটেইন কৰি গৈছোঁ। এটা ৰাস্তা ইপাৰে গৈছে, এটা ৰাস্তা ইপাৰে, মানে দুটা দুটাকৈ, তাৰপৰা এটা মাজত গৈ আছে, মানে গাড়ী চাই নাই। এটা ক'লোঁ তই গাড়ী গুচি আছে, আহিলে ট্ৰাক্সা গাড়ী আছে, এটা পুলিচে পাইছে ৰাস্তাত, ডাঙৰজন তিনিআলিত গৈছে। দুটা মানে মাস্ক পিন্ধা নাই, এটা মাস্ক দি দিছে, উপায় নাই, মাস্কটো দি দিছে আৰু পুলিচে। তহঁতে মাস্ক লগাই বোলে খোজকাঢ়িবলৈ আহিছ বোলে, ঠিক আছে একো নাই, কিন্তু বোলে মাস্ক লগাই গ'লে সিহঁতকেইটা কেনেকৈ লগাই আছে, তহঁত দুটা কেলৈ লগাই? নাই ছাৰ বোলে পাহৰি গ'লো, এটাই কৈছে পকেটত আছে, তাৰ কৈছে চাম পাই উলিয়াব। বিৰাট বোৰ খাই আছিলে, চব বোৰ খাই পেলাই ইহঁত পাঁচটা তাৰমানে খোজকাঢ়িব গুচি গ'ল, ৰজাবাৰী চজাবাৰী পাৰ হৈ গুচি গ'ল, ক'ত গুচি গ'ল ঠিক নাই। তাৰপিছত আকৌ ঘূৰি আহি আছিলে, আহি থাকোঁতে পুলিচে পালে, হয়নে? মানে মানুহে ভাবক, মানে বোৰ খাই পেলাই মানুহে তাৰমানে বাইক নিলে ধৰিব, স্কুটি নিলে ধৰিব, চাইকেল নিলেও ধৰিব, খোজকাঢ়িলে কি ভাবিব যে লোকেল হয়। আইডিয়া তামাম আছিলে, কিন্তু হ'লেও পুলিচে পালে, মানে পাগল নেকি মানুহে, মানে খোজকাঢ়ি ৰাম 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 ৰাম। ভৰিৰ অৱস্থা ভৰি ৰঙা, 10 কিলোমিটাৰ খোজকাঢ়ি ধেমালি নেকি? ইমানখিনি সাসপেন্স বিল কৰাৰ পিছত আৰু একচুৱেলি ই যাওঁতে তাৰমানে কিছুমান ফুটেজ তাৰমানে সি লৈ আহিছিলে খোজকাঢ়ি থাকোঁতে, মানে এনেকুৱা, মানে সেইটো যদি ফুটেজ যদি কোনোবা হৰৰ ফিল্মত দিলে তেনে হৰৰ ফিল্ম নিচিনাই লাগিলে, মানে একদম খালি ইহঁতকেইটা আছে, খোজকাঢ়ি আছে, কলা ৰাস্তা, আন্ধাৰ, মানে মোৰটোতো ফুটেজটো চাই মই সুধিছোঁ হোৱাটছএপত কি হ'ল কি হ'ল, আপোনালোকে ফুটেজটো চাই লওক, তাৰপিছত কথা পাতি আছোঁ।
এটা এবাৰ মেলিলে বহুতো পাইগে আমাৰ কিটা নাপাইগে না কাই হেই তু মনু অ মনু চ' ফুটেজখিনি চোৱাৰ পিছত আপোনালোকে গম পাইছে যে পৰিস্থিতিটো কেনেকুৱা আছিলে। এই মৌটো দেখিটোতো পূৰা ভয় লাগি গৈছিলে আৰু বহুদিনৰ মূৰত আজি একচুৱেলি মানে হোম ভিজিটিং হৈছে। আমি মই এনেই অহা নাছিলোঁ বাৰু কাৰণ যিহেতু মানে কিবাকিবি এইবোৰ আৰু সেয়াই আৰু কোৱাৰেণ্টাইন চোৱাৰেণ্টাইন চবেই। আজি বহুত দিনৰ মূৰত আমি লগ পালোঁ, আহিলোঁ, অহাৰ আগত পূৰা হাত চাত ধুই মেলি ধুনীয়াকৈ চেনিটাইজ চেনিটাইজ কৰি আহিছোঁ। চিন্তা কৰিব নালাগে, আমাৰ গাত কৰোণা নাই, এইফালে আমাৰ কৰোণা চৰোণা নাই। কিন্তু এই ঘটনাটো শুনি মাক আছে মোৰ মাথাটো পাগল হৈছিলে। মানে ইমান দূৰ মানে মানুহ বোৰৰ মানে এটা হাইপ পাই গৈছিলে তাৰমানে যে একো কৰিব নোৱাৰো, তাক খোজেই কাঢ়ি যাম তাৰমানে। কথাটো বুজিছেনে? চ' এতিয়া ডাইৰেক্ট অকণমান দেৰি পাছত ঘৰ যাম। আৰু ঘৰ গৈ পেলাই আপোনালোকক চিংৰা টেষ্ট কৰি পেলাই দেখাম। তুমি খাবানে? খাব ইচ ৰাম, এইফালে ইমান বগা হৈ গৈছে যে। অঁ অঁ সেয়া সেয়াই আৰু চিংৰা এই বিল্ডিঙৰ ওপৰত বহি পেলাই মানে বতাহৰ মানে আমেজটোৱে বেলেগ। বাইদেউ এইখন আমাৰ চি এন বি কলেজৰ বিল্ডিং হয়। আগতে আমি ইয়াতে লুকা ভাকু কুক ভা খেলিছিলোঁ, এতিয়া ইয়াতে মানুহে পেমলজি আৰু বায়'লজি খেলে। বহুত দিনৰ মূৰত আমি একদম ধুনীয়া এটা লেকচাৰ এটা মাৰিলোঁ। এতিয়া আমি ঘৰ যাম, ঘৰ গৈ এতিয়া চিঙৰা খাম, তাৰপিছত এনাৰ্জি নাইকিয়া হৈছে। অ' ইয়াৰ পৰা পাহাৰ দেখি পাইবে, মই জানো আপোনালোকে দেখিছেনে নাই নাজানো, বাট এইটো এইটো যিটো এইটো বুঢ়া পাহাৰ, ইয়াৰ পৰা ফুলি দেখি পায়। আজি প্ৰথমবাৰ নটিচ কৰিলোঁ সেইটো কাৰণে আপোনালোকক কৈ দিলোঁ আৰু, নতুন নতুন কথা কৈ থাকিব। চ' ইয়াৰ পৰা এইটোৱে আপোনালোকে গম পাইছে কৰোণাৰ কাৰণে কিবা এটা বেয়া হৈছে যদিও কিবা এটা বহুত ভাল হৈছে। মানে এটমচফিয়াৰটো ইমানেই ক্লিয়াৰ হৈ গৈছে, ইয়াৰ পৰা ডাইৰেক্টলি মানে পাহাৰ দেখা পোৱা গৈছে। এই ভিডিওটো যদি ভাল পালে তাৰমানে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু তলত কমেণ্ট কৰিব কেনেকুৱা লাগিছে। কম মই গম পাইছোঁ ভিডিঅ'টো অকণমান সৰু সৰু চুটি চুটি হৈছে, বাট সদায় সদায় ভিডিঅ' দিবলৈ হ'লে অলপ এনেকৈ চুটি চুটিকৈ বনাব লাগিব আৰু এনেকৈ আপোনালোকক মই এণ্টাৰটেইনমেণ্ট কৰি যাম। মোৰ লগত থাকিব আৰু খুৰা খুৰি পেয়া পেয়ে মই আমি বৰ্তা বৰমা। সকলোকে চেনেলটো ছাবস্ক্ৰাইব কৰাব, আপুনিও কৰিব। সুজেন, ডু ইউ ৱান্ট টু ছে সামথিং? কোৱা, ছাবস্ক্ৰাইব কৰিবলৈ লাইক কৰিবলৈ কহ। প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব, মোক ভূত নিচিনা লাগিছে, প্লিজ ইগনোৰ হা। অ'কে, বাই বাই। হাতখনত মাৰি